হাই ফ্ৰেণ্ডছ, আজি আমি এই ভিডিঅ'টোত অসমৰ বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাসমূহত অহা 100টা প্ৰশ্ন আমি যুগুতাই আনিছোঁ। এই 100টা প্ৰশ্ন অতি বেছি গুৰুত্বপূৰ্ণ, গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব, কিয়নো এই যিসমূহ প্ৰশ্ন আজি আমি যুগুতাই আনিছোঁ এই প্ৰশ্নসমূহে নিশ্চিতভাৱে আগন্তুক যি আমাৰ এক বৃহৎ নিযুক্তি প্ৰক্ৰিয়াৰ বাবে আপোনাৰ বিজ্ঞাপন ওলাবলৈ গৈ আছে তাত আপোনালোকৰ বাবে নিশ্চিতভাৱে সফলদায়ক আৰু খুব বেছি সুবিধাজনক হ'ব। গতিকে আহক, কামাখ্যা মন্দিৰ কোনখন পাহাৰত অৱস্থিত? নীলাচল পাহাৰত। কিমান চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰ কৰা হয়? 1973 চন। খুব বেছি গুৰুত্বপূৰ্ণ প্ৰশ্ন, মনত ৰাখিব। নেক্সট আহিল, কিমান চনত অসম সাহিত্য সভা গঠন কৰা হৈছিল? 1917 চন। অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল? আৰু ইয়াৰ উত্তৰ হৈছে শিৱসাগৰত। অসম সাহিত্য সভাৰ প্ৰথম সভাপতি কোন আছিল? পদ্মনাথ গোহাঞি বৰুৱা। অসমত বৰ্তমান কেইখন ৰাষ্ট্ৰীয় উদ্যান আছে? 7খন। ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা নৰনাৰায়ণ সেতুৱে কোন দুখন ঠাইক সংলগ্ন কৰিছে? পঞ্চৰত্ন আৰু যোগীঘোপা। অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন আছিল? লোকপ্ৰিয় গোপীনাথ বৰদলৈ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম কেতিয়া হৈছিল? 1449 চনত। মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ জন্ম কেতিয়া হৈছিল? 1489 চনত, 1489। প্ৰথম অসমীয়া বোলছবি জয়মতী কেতিয়া মুক্তি লাভ কৰিছিল? 1935 চনত 10 মাৰ্চ। চনটো আমি সকলোৱে মনত ৰাখোঁ, তাৰিখটো মনত ৰাখি ল'ব, খুব বেছি গুৰুত্বপূৰ্ণ প্ৰশ্ন, ৰিলেটেড হয় 10 মাৰ্চ তাৰিখে। আৰু ই প্ৰকাশ পোৱা হ'ব আপোনাৰ মুক্তি লাভ কৰিছিলে কলিকতাৰ ৰাওনাক হলত। নেক্সট আহিল, প্ৰথম অসমীয়া বোলছবি জয়মতীৰ পৰিচালক কোন আছিল? ৰূপ কোঁৱৰ, জ্যোতিপ্ৰসাদ আগৰৱালা। ইয়াত টাইপিং মিষ্টেক হৈছে। নেক্সট আহিলে, অভিৰুচি ক্ৰীড়া দিৱস কিমান তাৰিখে পালন কৰা হয়? 3 ছেপ্টেম্বৰ। অত্যন্ত বেছি গুৰুত্বপূৰ্ণ প্ৰশ্ন যে 3 ছেপ্টেম্বৰ কি দিৱস হিচাপে পালন কৰা হয়, এনেকৈও প্ৰশ্নটো আহিব পাৰে, গতিকে মনত ৰাখিব অভিৰুচি ক্ৰীড়া দিৱস। নেক্সট আহিল, অভিৰুচি ক্ৰীড়া দিৱস কোনজন দৌৰ ক্ৰীড়াবিদৰ জন্মদিন উপলক্ষে পালন কৰা হয়? আৰু ইয়াৰ উত্তৰ হৈছে ভোগেশ্বৰ বৰুৱা। এইখিনিতে আৰু এটা প্ৰশ্ন হ'ব পাৰে যে ভোগেশ্বৰ বৰুৱা প্ৰকৃততে কোনবিধ খেলৰ লগত জড়িত, গতিকে মনত ৰাখিব দৌৰ। নেক্সট আহিল, ভোগেশ্বৰ বৰুৱাই কিমান চনত এছিয়ান গেমছত সোণৰ পদক লাভ কৰিছিল? 1966 চন, 1966। আহোম ৰাজ্যৰ অন্তিমজন ৰজা কোন আছিল? পুৰন্দৰ সিংহ। কিমান চনত ইয়াণ্ডাবু সন্ধি স্বাক্ষৰিত হৈছিল? 1826 চনৰ 24 ফেব্ৰুৱাৰী। অসমৰ জাতীয় সংগীত অ' মোৰ আপোনাৰ দেশ প্ৰথমে কোনখন আলোচনীত প্ৰকাশিত কৰা হৈছিল? বাঁহী আলোচনীত। জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া ব্যক্তি কোন? বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। সাহিত্য অকাডেমী বঁটা বিজয়ী প্ৰথম অসমীয়া সাহিত্যিক কোন? যতীন্দ্ৰনাথ দুৱৰা। কাৰ ৰাজত্বকালত চীনা পৰিব্ৰাজক হিউৱেন চাং অসম বা কামৰূপলৈ আহিছিল? ভাস্কৰ বৰ্মন। আহোম ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল? স্বৰ্গদেউ চাওলুং চুকাফা, 1228 খ্ৰীষ্টাব্দ। আমি সকলোৱে জানো, তথাপিও আমি ইয়াত ইনক্লুড কৰি দিছোঁ। নেক্সট আহিল, কিমান চনত চুকাফাই আহোম ৰাজ্যৰ ৰাজধানী চৰাইদেউত স্থাপন কৰিছিল? গাইজ, অত্যন্ত এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন যে স্বৰ্গদেউ চাওলুং চুকাফাই কিমান চনত চৰাইদেউত ৰাজধানী স্থাপন কৰিছিল? আৰু উত্তৰ হৈছে 1253, অৰ্থাৎ 1253। শৰাইঘাটৰ যুদ্ধ কাৰ কাৰ মাজত হৈছিল? আহোম আৰু মোগলৰ মাজত। নেক্সট আহিল, শৰাইঘাটৰ যুদ্ধৰ সময়ত আহোমৰ ৰজা কোন আছিল? উদয়াদিত্য সিংহ। নেক্সট, শৰাইঘাটৰ যুদ্ধৰ সময়ত আহোমৰ সেনাপতি কোন আছিল? লাচিত বৰফুকন। শৰাইঘাটৰ যুদ্ধৰ সময়ত মোগলৰ সেনাপতি কোন আছিল? ৰামসিংহ। মহাত্মা গান্ধী অসমলৈ প্ৰথম কেতিয়া আহিছিল? 1921 চনত। প্ৰথম অসমীয়া সাহিত্য অকাডেমী বঁটা লাভ কৰা গ্ৰন্থখন কি? বনফুল। আৰু ইয়াৰ ৰাইটাৰ আছিল যতীন্দ্ৰনাথ দুৱৰা। আৰু যতীন্দ্ৰনাথ দুৱৰাই আছিল প্ৰথম সাহিত্যিক যিয়ে আপোনাৰ সাহিত্য অকাডেমী বঁটা লাভ কৰিবলৈ সক্ষম হৈছিল। প্ৰথম অসমীয়া জ্ঞানপীঠ বঁটা লাভ কৰা গ্ৰন্থখনৰ নাম কি? আৰু ইয়াৰ উত্তৰ হৈছে মৃত্যুঞ্জয়। আৰু এইখনৰ লেখক আছিল বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। নেক্সট আহিল, প্ৰথম অসমীয়া স্নাতক কোন? আনন্দৰাম বৰুৱা। ভৌগোলিক আয়তনৰ ফালৰ পৰা অসমৰ আটাইতকৈ ডাঙৰ জিলাখনৰ নাম কি? আৰু ইয়াৰ উত্তৰ হৈছে কাৰ্বি আংলং। আমি সকলোৱে জানো। নেক্সট আহিল, ভৌগোলিক আয়তনৰ ফালৰ পৰা অসমৰ বৰ্তমান আটাইতকৈ সৰু জিলা কোনখন? আৰু ইয়াৰ উত্তৰ হৈছে বজালী। নেক্সট আহিল, বৰ্তমান অসমৰ মুঠ কেইখন জিলা আছে? 35খন। নেক্সট আহিল, ৰাষ্ট্ৰীয় ক্ৰীড়া মহোৎসৱ অসমত কেতিয়া অনুষ্ঠিত হৈছিল? 2007 চনত। অৱশ্যে এইখিনি এটা আমাৰ প্ৰশ্ন এটা আমাৰ টাইপিং কৰোঁতে অলপ খেলিমেলি হৈছে। বৰ্তমান অসমৰ মুঠ কেইখন জিলা আছে? এইটো 35খন নহয়, এইখন আমাৰ সলনি কৰি দিয়া হৈছে। এতিয়া বৰ্তমান অসমৰ মুঠ জিলা হৈছে 31খন। আৰু যিখন সৰু জিলা আছিলে এইখন বৰ্তমান বজালী হৈ থকা নাই। গতিকে এইটো আমি ইয়াত টাইপিঙত খেলিমেলি হৈছে, গতিকে তাৰ বাবে আমি ক্ষমা বিচাৰিছোঁ। নেক্সট আমাৰ আহিলে কুৱেশ্যন নম্বৰ 36। গৰমপানী অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত? আৰু ইয়াৰ উত্তৰ হৈছে কাৰ্বি আংলং। নেক্সট আহিল, গিবন অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত? যোৰহাট। সোণালী বান্দৰৰ বাবে কি বিখ্যাত অসমৰ অভয়াৰণ্যখনৰ নাম কি? চক্ৰশিলা। গুৱাহাটী চাহ নিলাম কেন্দ্ৰটো কিমান চনত প্ৰতিষ্ঠা কৰা হৈছিল? 1970 চন, 1970। অসমৰ কোনখন চহৰক মানচেষ্টাৰ অফ আছাম বুলি কোৱা হয়? শুৱালকুছি। নেক্সট, এছিয়াৰ ভিতৰতে আটাইতকৈ ডাঙৰ শুকান মাছৰ বজাৰ অসমৰ ক'ত অৱস্থিত? জাগিৰোড। অত্যন্ত বেছি গুৰুত্বপূৰ্ণ প্ৰশ্ন গাইজ, মনত ৰাখিব যে এছিয়া মহাদেশৰ ভিতৰত আটাইতকৈ ডাঙৰ যিখন শুকান মাছৰ বজাৰ সেইখন আমাৰ অসমতেই আছে, আৰু সেইখন আছে অসমৰ জাগিৰোডত। নেক্সট আহিল,
গুৱাহাটী বিশ্ববিদ্যালয় কিমান চনত স্থাপিত কৰা হৈছিল 1948 চন 1948 তাৰপাছত আহিল গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম উপাচাৰ্য কোন আছিল কৃষ্ণকান্ত সন্দিকৈ অসমৰ লোকসভাৰ সদস্য সংখ্যা কিমান 14খন 14 অসমৰ ৰাজ্যসভাৰ সদস্য সংখ্যা কিমান 7খন লক্ষ্মীনাথ বেজবৰুৱাক কোনে ৰসৰাজ উপাধি প্ৰদান কৰিছিল অসম সাহিত্য সভাই 1931 চনত মনত ৰাখিব যে লক্ষ্মীনাথ বেজবৰুৱাক ৰসৰাজ উপাধিৰে বিভূষিত কৰা হৈছিল 1931 চনত আৰু এই উপাধি প্ৰদান কৰিছিল অসম সাহিত্য সভাই তাৰপাছত আহিল অসমীয়া চলচ্চিত্ৰ হালধীয়া চৰায়ে বাওধান খায় আমি সকলোৱে জানো সকলোৱে চাইছোঁ এখন বিখ্যাত বোলছবি আৰু এখন চলচ্চিত্ৰ এই চলচ্চিত্ৰখনৰ পৰিচালক কোন আছিল আৰু চলচ্চিত্ৰখনৰ পৰিচালক আছিল জাহ্নু বৰুৱা নেক্সট আহিল ভাৰতবৰ্ষৰ মুঠ মাটিকালিৰ কিমান শতাংশ অসমে আগুৰি আছে আৰু ইয়াৰ উত্তৰ হৈছে 2.39% তাৰপাছত আহিল শংকৰদেৱৰ দ্বাৰা ৰচিত বৰগীতসমূহ কি ভাষাত লিখা হৈছিল ব্ৰজাৱলী ভাষাত নেক্সট আহিল পথৰুঘাটৰ ৰণ কিমান চনত সংঘটিত হৈছিল আৰু ইয়াৰ উত্তৰ হৈছে 1894 চনৰ 28 জানুৱাৰী 1894 28 জানুৱাৰী নেক্সট আহিল স্বাধীনতা আন্দোলনৰ সময়ত অসমত স্বৰাজ পাৰ্টিৰ সভাপতি কোন আছিল আৰু ইয়াৰ উত্তৰ হৈছে তৰুণ ৰাম ফুকন যাক আমি দেশভক্ত উপাধিৰে আমি বিভূষিত কৰিছোঁ তাৰপাছত আহিল আহোম ৰাজ্য কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল 1228ত তাৰপাছত আহিল আহোম ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল স্বৰ্গদেউ চাওলুং চুকাফা আমি সকলোৱে জানো তাৰপাছত আহিল অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্ন অসমৰ প্ৰথম কোট ষ্টেডিয়াম প্ৰতিষ্ঠা কৰা হৈছিল যোৰহাট স্বাধীনতা আন্দোলনৰ সময়ত কোনে মিত্ৰবাহিনী গঠন কৰিছিল পুষ্পলতা দাস তেখেত অমিয় কুমাৰ দাসৰ সহধৰ্মিনী আছিল তাৰপাছত আহিল অন্য এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন কাৰ ৰাজত্বকালত ৰংঘৰ নিৰ্মাণ কৰা হৈছিল প্ৰমত্ত সিংহ মনত ৰাখিব গাইছ এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন ৰংঘৰ যিটো আমাৰ এছিয়া মহাদেশৰ প্ৰথমটো আমি ষ্টেজ বা প্ৰথমটো মঞ্চ হিচাপে বিভূষিত আৰু সেইটো আপোনাৰ প্ৰতিষ্ঠা কৰা হৈছিল প্ৰমত্ত সিংহৰ ৰাজত্বকালত তাৰপাছত আহিল অসমীয়া সাহিত্যৰ বুৰঞ্জীৰ লেখক কোন দেৱেন্দ্ৰনাথ বেজবৰুৱা কাৰ নেতৃত্বত অসমত প্ৰথম 1828 চনত ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ সংঘটিত হৈছিল গুমধৰ কোঁৱৰৰ নেতৃত্বত ইণ্ডিয়া এগেইনষ্ট ইটছেল্ফ গ্ৰন্থখনৰ লেখক কোন ডক্টৰ সঞ্জীৱ বৰুৱা মনত ৰাখিব অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্ন ইণ্ডিয়া এগেইনষ্ট ইটছেল্ফ গ্ৰন্থখনৰ লেখক কোন ডক্টৰ সঞ্জীৱ বৰুৱা নেক্সট আহিল কোনখন জিলাক অসমৰ পৰা পৃথক কৰি 1947 চনত পূব পাকিস্তান বৰ্তমান বাংলাদেশৰ অধীনত আপোনাৰ চামিল কৰা হৈছে আৰু সেইখনে হৈছে চিলেট অৰ্থাৎ চিলেট আপোনাৰ 1947 চনত সেয়া আমাৰ অসমৰ লগতে আছিল কিন্তু 1947 চনত সেয়া পূব পাকিস্তান অৰ্থাৎ বৰ্তমান বাংলাদেশৰ লগত চামিল কৰি দিয়া হৈছিল তাৰপাছত আহিলে আমাৰ কনকলতা বৰুৱাই কোনটো স্বাধীনতা আন্দোলনত শ্বহীদ হৈছিল আমি জানো ভাৰত ত্যাগ আন্দোলন 1942 চন পাটকাই পৰ্বতমালা কোন দুখন দেশৰ সীমান্তত অৱস্থিত ভাৰত আৰু ম্যানমাৰ অসমৰ কোনখন ঠাইক হিন্দু মুছলমান আৰু বৌদ্ধ ধৰ্মৰ মিলনভূমি বুলি কোৱা হয় পঞ্চতীৰ্থ হাজো মনত ৰাখিব অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্ন যে হিন্দু মুছলমান আৰু বৌদ্ধ এই তিনি ধৰ্মৰ মিলনভূমি বুলি কোৱা হয় আৰু সেয়া হৈছে হাজো তাৰপাছত আহিল আহোমসকলে প্ৰথমতে ক'ত ৰাজধানী স্থাপন কৰিছিল চৰাইদেউ আমি কিমান চনত স্থাপন কৰিলে অলৰেডি আমি পাই আহিছোঁ তাৰপাছত আহিল আহোমসকলৰ শেষ ৰাজধানী ক'ত আছিল যোৰহাট আৰু শেষৰ ৰজাৰ নাম আমি ইতিমধ্যে পাই আহিছোঁ তাৰপাছত আহিলে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাটিকালি কিমান 430 বৰ্গ কিলোমিটাৰ এইখিনি এটা কথা উল্লেখ কৰোঁ যে অসমৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ ওপৰত আটাইকেইখন ৰাষ্ট্ৰীয় উদ্যান আৰু অভয়াৰণ্যৰ ওপৰত মই এটা বিশেষভাৱে ভিডিঅ' ইতিমধ্যে মোৰ চেনেলত আপলোড কৰা হৈছে আপোনালোকে চাই ল'ব পাৰিব তাৰ পৰা ডিটেইল আপোনালোকে নিশ্চিতভাৱে জানি ল'বলৈ সক্ষম হ'ব তাৰপিছত আহিল অসমৰ কোনখন জিলাক আটাইতকৈ বেছি বনাঞ্চলে আগুৰি আছে আৰু ইয়াৰ উত্তৰ হৈছে কাৰ্বি আংলং তাৰপিছত আহিল পানীদিহিং অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত শিৱসাগৰ ডক্টৰ ভূপেন হাজৰিকাই কিমান চনত দাদা চাহেব ফাল্কে বঁটা লাভ কৰিছিল 1992 অৰ্থাৎ 1992 চনত তাৰপিছত আহিল মেৰাম মেফি কেতিয়া পালন কৰা হয় 31 জানুৱাৰী তো গাইজ আপোনালোকে এটা কথা মনত ৰাখিব যে ইম্পৰ্টেন্ট ডেটছৰ ওপৰতো কুৱেশ্যন আহিব পাৰে গতিকে আপোনালোকে আমি অহা দেখিবলৈ পাইছোঁ গতিকে আপোনালোকে সেইসমূহ ক্লিয়াৰ কৰি ল'ব নেক্সট আহিল অসম পুলিচ দিৱস কেতিয়া পালন কৰা হয় 1 অক্টোবৰ বড়ো সাহিত্য সভা কেতিয়া গঠন কৰা হৈছিল 1952 চনত অসমীয়া বোলছবি শকুন্তলা কোনে পৰিচালনা কৰিছিল ডক্টৰ ভূপেন হাজৰিকা এইখিনি টাইপিং মিষ্টেক হৈছে শকুন্তলা হৈ আছে শকুন্তলা নহয় শকুন্তলা তাৰপিছত আহিল জ্যোতিপ্ৰসাদ আগৰৱালাই পৰিচালনা কৰা তেখেতৰ দ্বিতীয় বোলছবিখনৰ নাম কি আৰু উত্তৰ হৈছে ইন্দ্ৰমালতী
ইন্দ্ৰমালতী কিমান চনত মুক্তি লাভ কৰিছিল 1939 চনত 1939 তাৰপিছত আহিল লাচিত দিৱস কেতিয়া পালন কৰা হয় 24 নৱেম্বৰ অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্ন 24 নৱেম্বৰ কি তাৰিখ কি দিন হিচাপে আমি পালন কৰোঁ বা কি দিৱস পালন কৰোঁ এনেকৈ আহিব পাৰে মনত ৰাখিব লাচিত দিৱস 24 নৱেম্বৰ তাৰপিছত আহিল অসম দিৱস কেতিয়া পালন কৰা হৈছিল 2 ডিচেম্বৰ মনত ৰাখিবলগীয়া এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন ইতিমধ্যে আহিছে এক্সামত তাৰপিছত আহিলে অসমৰ বাক্সা জিলাখন কোন কেইখন জিলাৰ অংশ লৈ গঠন কৰা হৈছে আৰু উত্তৰ হৈছে বৰপেটা নলবাৰী আৰু কামৰূপ তাৰপিছত আহিলে পোনপ্ৰথমে কোনে ৰামায়ণ অসমীয়ালৈ অনুবাদ কৰিছিল মাধৱ কন্দলী পোনপ্ৰথমে কোনে মহাভাৰত অসমীয়ালৈ অনুবাদ কৰিছিল ৰাম সৰস্বতী ৰজনীকান্ত বৰদলৈৰ প্ৰথম উপন্যাসখনৰ নাম কি মিৰি জীয়ৰী এইখিনিতে এটা কথা জনাই থওঁ যে এই মিৰি জীয়ৰীখন হৈছে অসমৰ জনজাতীয় বা জনগোষ্ঠীয় কাহিনীৰ ওপৰত লিখা প্ৰথমখন উপন্যাস অত্যন্ত এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন মিৰি জীয়ৰী তাৰপাছত আহিলে ভক্তি ৰত্নাৱলী কোনে ৰচনা কৰিছিল শ্ৰী শ্ৰী মাধৱদেৱে শ্ৰীমন্ত শংকৰদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভকেই কীৰ্তন ঘোষা আৰু মাধৱদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ কাক কোৱা হয় নামঘোষা তাৰপিছত আহিল অসমৰ সৈনিক স্কুল কোনখনত অৱস্থিত গোৱালপাৰা জিলাৰ মৰণিত আমি সকলোৱে জানো তাৰপিছত আহিল অসমৰ প্ৰথম মহিলা বিশ্ববিদ্যালয় ক'ত স্থাপন কৰা হৈছিল আৰু ইয়াৰ উত্তৰ হৈছে যোৰহাট তাৰপিছত আহিল অসমৰ কলেজ অফ ফিচাৰিজ ছায়েন্স ক'ত অৱস্থিত আৰু ইয়াৰ উত্তৰ হৈছে ৰহা ঢলা শদিয়া দলং কোন নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছিল লোহিত বিহু সম্ৰাট বুলি কোনজন ব্যক্তিক জনা যায় আৰু ইয়াৰ উত্তৰ হৈছে খগেন মহন্ত অসমৰ কোনখন ঠাইক সত্ৰ নগৰী হিচাপে জনা যায় এইটো বৰপেটাও হয় মাজুলীও হয় দুইটাই শুদ্ধ আপোনালোকে যিকোনো এটা অপশ্যনত যদি দিয়ে আপোনালোকে লিখিব পাৰিব এই দুটাৰ ভিতৰত যিকোনো এটা দিলেও শুদ্ধ হ'ব তাৰপিছত আহিল অসমৰ কোনখন ঠাইক স্কটলেণ্ড বুলি জনা যায় হাফলং গুৰুত্বপূৰ্ণ প্ৰশ্ন অসমৰ স্কটলেণ্ড বুলি কাক কোৱা হয় হুইচ প্লেচ অফ দ্য Assamese renowned as Scotland আৰু ইয়াৰ উত্তৰ হৈছে হাফলং তাৰপিছত আহিল অসমৰ কোনখন চহৰক দি কালচাৰেল কেপিটেল অফ আছাম বুলি কোৱা হয় যোৰহাট অৱশ্যে বৰ্তমান মাজুলী পৃথক হৈছে হয়তো মাজুলী বুলি কি নতুন আপডেটত আমি পাই যাব পাৰোঁ বৰ্তমানলৈকে আপডেট হোৱা নাই গতিকে বৰ্তমান যদি আমাৰ এক্সাম হয় আমি যোৰহাটে আমি লিখিব লাগিব তাৰপিছত আহিলে অসমৰ প্ৰথম বেচৰকাৰী মহাবিদ্যালয়খনৰ নাম কি আৰু উত্তৰ হৈছে জগন্নাথ বৰুৱা কলেজ যোৰহাট কেতিয়া মাজুলী এখন জিলা হিচাপে স্বীকৃতি লাভ কৰে 2016 চনৰ 8 ছেপ্টেম্বৰ তাৰিখে তাৰপিছত আহিল অসমৰ কোনখন জিলাক প্ৰথম কাৰ্বন মুক্ত হিচাপে ঘোষণা কৰা হৈছে মাজুলী গুৰুত্বপূৰ্ণ প্ৰশ্ন অসমৰ কোনখন জিলাক একমাত্ৰ অসমৰ এখন জিলা যাক কাৰ্বন মুক্ত হিচাপে ঘোষণা কৰা হৈছে আৰু উত্তৰ হৈছে মাজুলী ইউনেস্কোৰ দ্বাৰা কেতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক বিশ্ব ঐতিহ্য ক্ষেত্ৰ ৱৰ্ল্ড হেৰিটেজ সাইট হিচাপে স্বীকৃতি দিয়া হৈছিল আৰু ইয়াৰ উত্তৰ হৈছে 1985 চনত তাৰপিছত আহিল কিমান চনত BTC গঠন কৰা হৈছিল 2003 চনত নামবৰ অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত কাৰ্বি আংলং তাৰপিছত আহিল শ্ৰীমন্ত শংকৰদেৱৰ মৃত্যু কেতিয়া হৈছিল 1568 চন আৰু আমাৰ শেষৰ ফালে আমি আগবাঢ়িছোঁ প্ৰশ্ন হৈছে শ্ৰীমন্ত শংকৰদেৱৰ মৃত্যু কেতিয়া হৈছিল 1568 চন শ্ৰী শ্ৰী মাধৱদেৱৰ মৃত্যু কেতিয়া হৈছিল 1596 চনত আৰু আমাৰ আজি আমি যুগুতাই অনা পৰীক্ষাত বিভিন্ন পৰীক্ষামূলত অহা আমি যুগুতাই যিসমূহ প্ৰশ্ন আনিছিলোঁ তাৰ অন্তিমটো প্ৰশ্ন হৈছে ইটাখুলি ৰণ কেতিয়া হৈছিল 1682 চনত তো গাইজ এই যে আমি 101টা আদি প্ৰশ্ন যুগুতাই আনিলোঁ এই প্ৰশ্নসমূহ অসমৰ ইতিমধ্যে বিভিন্ন ধৰণৰ হৈ যোৱা কম্পিটিটিভমূলক এক্সামসমূহত আমি অহা দেখিবলৈ পাইছোঁ সেয়েহে যুগুতাই পেলাই আমি আপোনালোকৰ বাবে এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ যদি আমাৰ ভিডিঅ'সমূহ চাই ভাল পাইছে তেনেহ'লে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব আৰু লগতে চেনেলটোত যদি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব পুনৰ অন্য এটা নতুন ভিডিঅ' সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি আমি এই ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ ধন্যবাদ